আন্তঃৰাষ্ট্ৰীয় বজাৰ দখল কৰিবলৈ সক্ষম হোৱা এজন যুৱক। বছৰ বছৰ ধৰি কোনো বিদ্যুতৰ সা সুবিধা নোপোৱা শিৱসাগৰ জিলাৰ হাঁহচৰাৰ এজন যুৱক। শিৱসাগৰ জিলাৰ হাঁহচৰা চেতিয়া গাঁৱৰ বিনোদ চেতিয়া আৰু কুলদা চেতিয়াৰ পুত্ৰ দীপাংকৰ চেতিয়াই নিজ ঘৰতে বাঁহী নিৰ্মাণ কৰাৰ লগতে বাঁহীৰে এক সুৰীয়া কণ্ঠ দি জীয়াই ৰাখিছে নিজৰ শিল্পী সত্তাক। বিভিন্ন অঞ্চলৰ পৰা বাঁহসমূহ সংগ্ৰহ কৰি ঘৰতেই বাঁহী নিৰ্মাণেৰে দীপাংকৰে আৰম্ভ কৰিছে বাঁহীৰ এটি উদ্যোগ। কেৱল বাঁহী নিৰ্মাণ কৰাই নহয়, বাঁহী বজাই ভাল পোৱা দীপাংকৰে সময় সুবিধা পালে সুন্দৰ বাঁহী বজোৱাৰ প্ৰশিক্ষণো দি আহিছে বিভিন্ন অঞ্চলৰ যুৱক যুৱতীক। দীপাংকৰে নিৰ্মাণ কৰা বাঁহীসমূহ আমেৰিকা, ফ্ৰান্স, ছিংগাপুৰৰ লগতে দিল্লী, হাৰিয়ানা, পঞ্জাব আদি অঞ্চললৈ প্ৰচলন হৈছে। এক জীৱন সংগ্ৰামৰ মাজেৰে বিদ্যুতৰ কোনো সা সুবিধা নোপোৱা তামোলৰ সাঁকোৰে ঘৰলৈ অহা যোৱা কৰা শিৱসাগৰ হাঁহচৰা চেতিয়া গাঁৱৰ যুৱক দীপাংকৰ চেতিয়াই অসমীয়া সংস্কৃতিৰ লোকবাদ্য বাঁহী নিৰ্মাণ কৰি বিক্ৰী কৰি অহাৰ লগতে সুন্দৰ সুৰীয়া কণ্ঠৰে বজাই আহিছে বাঁহী। পাৰ্থপ্ৰতিম বৰুৱা, ৰিপৰ্ট, পাটকাই টিভি। দৰ্শকসকল, মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ জিলাৰ হাঁহচৰা চেতিয়া গাঁৱত। এই হাঁহচৰা চেতিয়া গাঁৱৰ এজন উদীয়মান যুৱকজনৰ নাম হৈছে দীপাংকৰ চেতিয়া। হয়, আপোনালোকক মই আজি এইটো কাৰণে এই সন্ধিয়া সময়ত মই আহিছোঁ, যিহেতু তেখেতলোকৰ ঘৰলৈ আহিছোঁ, যে তেখেত এজন যিহেতু তেখেতৰ বয়স যেতিয়া 7 বছৰ হৈছিলে তেতিয়াৰ পৰাই তেখেতে সাংস্কৃতিক জগতৰ লগত জড়িত হৈ পৰিছিলে আৰু এই তেখেতে কিছুমান বাঁহী তৈয়াৰ কৰি আন্তঃৰাষ্ট্ৰীয় বজাৰত তেখেতে নিজৰ প্ৰতিভা তাতে ধৰি লওক যেনেধৰণে তেখেতে বাঁহী নিৰ্মাণ কৰিছে সেই বাঁহী আন্তঃৰাষ্ট্ৰীয় বজাৰত তেওঁ বিক্ৰী কৰিবলৈ সক্ষম হৈছে। যিহেতু প্ৰায় আজিৰ পৰা প্ৰায় 7 বছৰ আগতে তেখেতে নিজৰ প্ৰতিভা আছে সেই প্ৰতিভাৰ ফলত তেখেতে বাঁহী নিৰ্মাণ কৰি আন্তঃৰাষ্ট্ৰীয় বজাৰত যিহেতু বজাৰ দখল কৰিবলৈ সক্ষম হৈছে। মই আপোনালোকক মই যি দৃশ্য দেখাই আছো যে কি যিসকল যুৱক যুৱতী হওক তেখেতলোকে যি আন্তঃৰাষ্ট্ৰীয় বজাৰ হওক বা আন্তঃৰাষ্ট্ৰীয় যি খ্যাতি নাম অৰ্জন কৰিবলৈ সক্ষম হৈ আছে মই তেখেতলোকক দেখাব চেষ্টা কৰি আছো। এয়া আপোনালোকে দেখা পাই আছে দীপাংকৰ চেতিয়া, শিৱসাগৰ জিলাৰ হাঁহচৰা যি চেতিয়া গাঁও আছে সেই চেতিয়া গাঁৱৰ এজন যুৱক যি অসম নহয় ভাৰতবৰ্ষৰ মানে যিসকল আপোনাৰ নাম তেখেতে উজ্বলাই তুলিবলৈ সক্ষম হৈছে এই দীপাংকৰ চেতিয়া আপোনালোকে দেখা পাই আছে। তেখেতে বৰ্তমানো মই দেখা পাইছো যে এইবিলাক বাঁহী চাওক তেখেতে নিজৰ হাতেৰে নিৰ্মাণ কৰি যি আন্তঃৰাষ্ট্ৰীয় বজাৰ দখল কৰিবলৈ সক্ষম হৈছে। মই পোনপ্ৰথমতে মই তেখেতৰ ওচৰৰ পৰা যাবলৈ তেখেতৰ ওচৰলৈ যাবলৈ বিচাৰিছো যে দীপাংকৰ, মই তোমাৰ ওচৰলৈ আহিব বিচাৰিছো, তুমি এতিয়া বৰ্তমান বাঁহী নিৰ্মাণ কৰি আছা, কেনেকুৱা অনুভৱ? এতিয়া অনুভৱ মানে কি কৰিম, এতিয়া ইমাৰজেঞ্চি হৈ আছে, কামখিনি কৰিব লাগিব। যিহেতু মই 2 মাহ ঘৰত নাছিলো, মাজুলীত আছিলোগে, আৰু হয়তো মই বেলেগ কিছুমান কামৰ বাবে আকৌ মাজুলী যাবগে লাগিব 7-8 দিনৰ ভিতৰত। তো এইকেইটা দিন মানে মই দিন ৰাতি বুলিবলৈ হিচাপ নাথাকিব, এইকেইটা দিন মই মানে 24 ঘণ্টা কাম কৰিব লাগিব। যিহেতু তোমালোকৰ ঘৰত বিদ্যুতক কোনো যোগাযোগ নাই বা সংযোগ নাই বুলি আমি কোৱা শুনিছো, কথাটো হয়নে? হয়, এই তুমি আন্ধাৰতো যে অকল এই চাকি পোহৰত তোমালোকে তুমি যে এই বাঁহী নিৰ্মাণ কৰি আছা, কি কবা সেই সন্দৰ্ভত? চাকি পোহৰত মানে এতিয়া কি কবা, যিহেতু আমাৰ ঘৰটো ৰাস্তাৰ পৰা যথেষ্টখিনি ভিতৰত, তো আমি নিজৰ ফালৰ পৰা ইলেক্ট্ৰিচিটি কানেকশ্যনৰ কথা ক'লেও আমাক গুৰুত্ব নিদিয়ে, আৰু চৰকাৰী যিটো সুবিধা আছিলে সেইটো সুবিধাৰ কথা কওঁতেও আমাক আজি দিম কালি দিম কৰি আছে, আৰু যিহেতু যেতিয়া নিদিয়ে আমাক নিদিয়াটো নালাগে আৰু। তো আমি চাকিৰ পোহৰতে যিমানখিনি বাৰু কৰি আছো। হয়, আমি গম পোৱা মতে তুমি আন্তঃৰাষ্ট্ৰীয় বজাৰত এই বাঁহী বিক্ৰী কৰিবলৈ সক্ষম হৈছা, কিছুমান বজাৰ দখল কৰিছা? বজাৰ দখল কৰিছো মানে কথাটো এতিয়া এনেকুৱা হৈছে, নিজে ক'লে হয়তো বেয়া লাগিব, শুনিবলৈ বেয়া হয়, কিন্তু এটা কথা সঁচা যে আন্তঃৰাষ্ট্ৰীয় বজাৰখনত হয়তো নভবাকৈ মানে বহুতখিনি আগবাঢ়ি গলো মই। কোন কোন দেশত তোমাৰ এই বাঁহী গৈছে এতিয়া, মানে কোন কোন দেশত বুলি ক'বলৈ মোৰ অকমান অসুবিধা হ'ব, যিহেতু কোনকেইখন দেশলৈ যোৱা নাই বুলি ক'লে সুবিধা হ'ব। কোৱাচোন বাৰু, তুমি কোৱা, আমাক কোৱা, আমাৰ দৰ্শকসকলে তোমাৰ কথাটো নিশ্চয় জানিবলৈ চেষ্টা কৰিব। এতিয়া লিষ্টখন মই মহাদেশত ক'বগে লাগিব। বাৰু কোৱা, তুমি কোৱাচোন বাৰু কোন কোন মহাদেশ হয় এতিয়া। মানে কথাটো হৈছে ইউৰোপ, আমেৰিকা কৰি মানে আফ্ৰিকা হওক,
এছিয়া হোক প্ৰত্যেকখন মহাদেশলৈ মোৰ বাঁহী গ'ল আৰু। তুমি যিহেতু এইবিলাক বাঁহী নিৰ্মাণ কৰি আছা, এইবিলাকত তুমি দাম দৰ বা কিবা কেনেকুৱা কি ধৰণৰ ৰেটত তুমি? এতিয়া মানে কথাটো কি, বাহিৰলৈ পঠিয়াওঁতে মই তেওঁলোকৰ পৰা যিটো মোৰ কুৰিয়াৰ খৰচ হ'ব সেইখিনি সম্পূৰ্ণ লোৱাৰ পিছত মই 50,000 এটা ছেটত, 50,000 55,000 ভাৰতৰ ভিতৰত যদি হয় সেইটো মই তেতিয়া 30,000 কৰোঁ। এতিয়া তুমি, আমি গম পাম যে তোমাৰ 7 বছৰ হৈছে, এই 7 বছৰ দিনত তোমাৰ কেনেকুৱা লাগিছে এই বাঁহী নিৰ্মাণ কৰি? যিহেতু আমাৰ অবিচ্ছেদ্য অংগ বিহুৰ লগত বাঁহী সম্পূৰ্ণ সংযোজন হৈ থাকে, তাত তুমি কেনেকুৱা অনুভৱ কৰা? বাঁহীটো মানে কথাটো এনেকুৱা হৈছে, ভগৱানৰ বাদ্য, কাৰণ আমাৰ ভগৱানৰ নাম লোৱাৰ লাগিলে প্ৰথম বাঁহীটোৰ কথাই আহে, কৃষ্ণৰ বাদ্য। তো ভগৱানৰ বাদ্য এটা যেতিয়া বনাব পাৰিছো, সেই বাদ্যটো বনাই যেতিয়া গোটেই বিশ্ব বজাৰখনত কিবা এটা কৰিব পাৰিছো, আজি হয়তো সৰু মানুহ আশাবোৰ ডাঙৰ, তথাপিতো কৈছো তো হয়তো বহুজনে চিনি পায়, বহুজনে মৰমো দিছে, তো সেইফালৰ পৰা ভাল লাগিছে। এইখিনি এটা কথা মই তোমাক সুধিব বিচাৰিছো যে যিহেতু তুমি বাঁহী বনাবলৈ কেতিয়াৰ পৰা, তুমি 7 বছৰ হৈছে কমাৰ্চিয়েল লাইফত, এতিয়া তোমাক এই বাঁহীৰ তোমাৰ প্ৰথম গুৰু কোন আছিলে? বাঁহীৰ প্ৰথম গুৰু বুলি ক'বলৈ গ'লে আগতে দেউতাই বজায়, ওচৰৰ দাইহঁতে বজায়, পুঠাই বজায়, তো তেওঁলোকৰ পৰাই বাঁহী লৈ লৈ মই তেতিয়া পোৱাই আছিলোঁ। তেতিয়া গুৰু বুলি ক'বলৈ গ'লে মোৰ বাঁহী বজোৱাৰ আনুষ্ঠানিক শিক্ষা গ্ৰহণ কৰিছিলোঁ শ্ৰদ্ধাৰ গুৰু, স্বৰ্গীয় গুৰু হয় বৰ্তমান তেওঁ ঢুকালে যোৱাবাৰ উমাগোহাঁই ছাৰ আছিল। এতিয়া কেনেকুৱা লাগে তোমাৰ যেতিয়া এই বাঁহীবিলাক তোমাৰ আন্তঃৰাষ্ট্ৰীয় বজাৰত যেতিয়া বিক্ৰী হয়, তোমাৰ অনুভৱটো কেনেকুৱা বৰ্তমান সময়ত? অনুভৱটো মানে বহুত, এইটো বুজাব নোৱাৰে আপুনি, তো এখন সৰু মানে ৰাজ্যৰ, সৰু এটা ডিষ্ট্ৰিক্টৰ, একেবাৰে সৰু এখন গাঁৱৰ পৰা ওলাই গৈ যেতিয়া আপুনি আপোনাৰ হাতত সৃষ্টি হোৱা বস্তু এটাই যেতিয়া গোটেই বিশ্ব বজাৰখনত এটা মানে নিজৰ স্থিতি সবল কৰিব পাৰে, তেতিয়াতো যথেষ্ট গৌৰৱ অনুভৱ হয় নিজৰ। তোমালোকৰ ঘৰলৈ যিহেতু আমি আহিছোঁ, আহি থাকোঁতে দেখা পাইছোঁ যে কি তোমাৰ ঘৰলৈ অহা বাট পথবিলাক ইমান সুচল নহয়, সেই সন্দৰ্ভত তুমি কিবা ক'ব বিচাৰা নি চৰকাৰক কি কৰিব লাগে? যিহেতু তুমি এজন ইমান প্ৰতিষ্ঠিত বুলিয়েই ক'ব লাগিব আমি, যিহেতু তোমাৰ বাহিৰৰ আন্তঃৰাষ্ট্ৰীয় বজাৰ দখল কৰিছে, তেনে ক্ষেত্ৰত তোমাৰ ঘৰৰ ৰাস্তাটো আমি ইমান সুচল দেখা নাই, কি ক'বা সেই সন্দৰ্ভত? আমি ইয়াত মানুহ এঘৰে সোমাই আছোঁ, কথা প্ৰব্লেমটো হৈছে কি, মাটিখিনি আমি যিখিনি মাটি আহোঁ সেই মাটিখিনি আমাৰ নিজৰ নহয়, আৰু যেতিয়া আমি ৰাস্তাটোৰ কথা কৈছিলোঁ যে আমাক যিমানখিনি খৰচ লাগে আমি সিমানখিনি দিম, আমাক ৰাস্তাটো দিয়ক, কিন্তু কথাটো কি হয়, আমাক গুৰুত্ব দিব নিবিচাৰে, মানে ওচৰৰ মানুহেই হওক বা চৰকাৰে যদি সেইটো কিবা এটা সুবিধা কৰি দিব পাৰে তেতিয়াতো ভালেই হ'ব। মোৰ সতীৰ্থক মই এটা দৃশ্য দেখাবলৈ কৈছোঁ যে চাওক, এয়া চাকি হয়, টিপ চাকি বুলি কয়, এই চাকিৰ পোহৰত এই দীপাংকৰ চেতিয়া নামৰ এই যুৱকজনে যিহেতু আন্তঃৰাষ্ট্ৰীয় বজাৰ দখল কৰিবলৈ সক্ষম হৈছে, বাঁহী তেওঁ নিজে নিজৰ হাতেৰে প্ৰস্তুত কৰি তাত বিক্ৰী কৰি, ঠিক তেনে এজন যুৱকৰ ঘৰত বিদ্যুৎ সংযোগ নাই, বিদ্যুৎ বিভাগৰ ফালৰ পৰা নিশ্চয় জানো এওঁৰ বাবে কিবা এটা কৰিব নোৱাৰে। মই প্ৰথমতে মই পাৰ্থপ্ৰতিম বৰুৱাই আপোনাক মই শিৱসাগৰৰ পৰা আমাৰ বিদ্যুৎ বিভাগৰ কৰ্মচাৰী হওক বা যিসকল আছে বিভাগীয় যি কৰ্তৃপক্ষ আছে, মই তেখেতলোকক মই এটাই অনুৰোধ জনাব বিচাৰিছোঁ যে কি আমাৰ যি এই সংবাদ মাধ্যম আছে, সংবাদ মাধ্যমৰ জৰিয়তে মই মানে অনুৰোধ জনাব বিচাৰিছোঁ যে এই আপোনালোকে দেখা পাই আছে যে এই যে দীপাংকৰ চেতিয়া এই যুৱকজনে ইমান কষ্ট কৰি দিন ৰাত একাকাৰ কৰি যিহেতু বাঁহী বনাই আছে, এই বাঁহীয়ে তেখেতে আন্তঃৰাষ্ট্ৰীয় বজাৰ দখল কৰিবলৈ সক্ষম হৈছে, আপোনালোকৰ দৃষ্টিত জানো এখেতক এখেত পৰা নাই নে আপোনালোকৰ অনিচ্ছাকৃত ভুলৰ বাবে থাকি গৈছে? মই দীপাংকৰক আৰু দুটা কথা সুধিব বিচাৰিম যে দীপাংকৰ, তুমি যেতিয়া ঘৰলৈ ঘৰত থাকা, তুমিতো প্ৰায় প্ৰগ্ৰেমত ব্যস্ত থাকা, যেতিয়া ঘৰত আহা, যেতিয়া ঘৰত কাৰেণ্ট নাথাকে, তোমাৰ কেনেকুৱা অনুভৱ? অনুভৱটো কি কৰোঁ, আজি ইমান বছৰ 20 বছৰ ইয়াতে আমি সোমাই আছো, 20 বছৰ হয়তো অভ্যাসত পৰিণত হ'ল, টিপ চাকৰি ওচৰে পাজৰে যে প্ৰায় কাৰেণ্টৰ ঘৰ তুমি দেখি থাকা, উজ্জ্বল দেখি থকা ঘৰ, তোমাৰ ঘৰখন অন্ধকাৰত থাকে, তোমাক কেনেকুৱা লাগে সেই সময়ত? এইটো মানে কি হয়, মানুহৰ প্ৰত্যেকজন মানুহৰ চিন্তাবোৰ বেলেগ হয়, তো ঘৰখন উজ্জ্বল হওক নহওক, তো আজি মই উজ্বলি আছো, তো সেইটো মানে মানে পজিটিভকে লওঁ কথা কিছুমান, দৰ্শকসকল আপোনালোকে শুনা পালে দীপাংকৰ চেতিয়া যিজন যুৱকে নিজৰ নাম ঢাকি ৰাখিব বিচাৰিলেও আমি তেওঁলোকক মই দেখাব বিচাৰিছোঁ যে কি চাওক, এই দীপাংকৰ চেতিয়াই যি আন্তঃৰাষ্ট্ৰীয় বজাৰত তেখেতৰ যি হাতেৰে বনোৱা বাঁহীয়ে বজাৰ দখল কৰিবলৈ সক্ষম হৈছে, ঠিক সেই সময়ত এই ঘৰৰ ভিতৰত এটা টিপচাকিৰ তলত মানে পোহৰত তেখেতে যেতিয়া বাঁহী যেতিয়া নিৰ্মাণ কৰি আছে, মই এটা কথা ধিক্কাৰ জনাব বিচাৰিছোঁ, মই
অসম চৰকাৰৰ বিদ্যুৎ বিভাগক ধিক্কা জনাব বিচাৰিছো যে যিহেতু আজি 7-8 বছৰ দিনে তেখেতে এনেদৰে এই মধ্যৰাতিও চাকিৰ পোহৰত যেতিয়া যিহেতু এনেধৰণৰ কিছুমান বাদ্য বাঁহী বনাই আন্তঃৰাষ্ট্ৰীয় বজাৰ দখল কৰিবলৈ সক্ষম হৈছে, ঠিক এই সময়ত আপোনালোকৰ লাজ লগা নাইনে বাৰু? শিৱসাগৰৰ পৰা মই পাৰ্থ প্ৰতিম বৰুৱা। Мы выходим из третьего лагеря в четвертый.